नमस्कार मोर चैनल अन्य रेसिपी भिडिओ आपको स्वागत जानसो आशा करो भले कुशले आसे आज मैं अपना लैस दूटा मोर भल रेसिपी भाई अपने भल पा आँसु देर नक भिडिओ मजल जा एक दिना बतर तो एदिन भाल एदिन बेया तेनेके गई आसे भाबिसो आजि रोद तो दिउते अलमान धान हुकुवाइ दिउ आरो जदि आजि हुकुवा नहय आको बतर बा कि करे तार ठिकना नाय बिखेखे इभु चाउल हलन हलो बा चाउल तो नहले बहुत दिगदार हय बिहेतु पिठा बनाबोय लागिब एतु कारणे भाबिलो रोद तो दिउते अलमान धान हुकुवाइ लौ धानखिनि শুকাবৰ কাৰণে মই পাতলাকে মেলি দিছো এতিয়া আমি আহকছ ৰেচিপিটো মাজলে যাওঁ ৰেচিপিটো মই আজি যিটো ৰেচিপি প্ৰথমতে আপোনালোকৰ কাৰণে আগবঢ়াম হেতু হৈছে পাতৰ দিয়া মাছৰ এটা ৰেচিপি এটো হৰু মাছৰ পাতৰ দিয়া নহয় ডাঙৰ মাছৰ পাতৰ দিয়া এটা ৰেচিপি তাৰ কাৰণে মই লৈছো কেটামান গোটা জিৰা গোটা ধনিয়া আৰু গোটা জালুক এখিনি মই অকমান মছমছিয়া হোৱা লৈকে ভাজি লম मसलाखिनि धुनियाके मसमसिया होय गल आरो एखिनि एटा मो काई लैछो इयात को आरो बेसी भाजिबो नालागे साइटामान मान धुनिया पात आदा नहरु आरो जोंखिनि मसला मोर भाजि लैसिलु हे मसलाखिनिओ एकेलके गुटिखिनि भालकै मो बिसि लैछो ये मसलाखिनि मैं अकमान शुकानके पिसि लम जदि आपनालोके इच्छा करे अकमान पानी दि अकमान इयातको ढिलाको पिसि लब पारे जेतु पातत दिउते पातत दिया मासतुर जोंतु एटा गन्ध अकमान जला जला निसना गन्ध आहिले भाल लागे हेतु कारणे मसलाटो अकमान शुकान होले फुनकाले माछजनि अकमान जला निसना होय जाय तेतिया मो खाय बेसि भाल लागे जदि अकमान ढिला होय जाय माछजनि पातत दिउते अकमान पानी पानी होय गले खाबले बेया होय हेतु कारणे मो अकमान शुकान करि लैछो जदि आपनालोके अकमान ढिला करिब बिचारे तेतिया हले अकमान ढिला करि लब आरो माछजनि मो भालकै बासि मेलि धुइ ललु आरो एतिया मो भालकै एनेक रेपि दिसु गुटे मसलाखिनि इयात हुमाय जाबो कारणे কেতিয়াবা কি হয় আমাৰ মাছ যদি জিয়াই থৈ দিয়া হয় জিয়াই থৈ দিলে মাছজনী যদি মৰি যায় তেতিয়া হলে ফ্রাই কৰি বা জোল বনাই খাবলৈ বেয়া লাগে আৰু তেনেকুৱা মাছ যদি এনেকৈ আপোনালোকে জালুক মছলা চছলা দি পেলাই যদি অকণমান পাতত দিয়া হয় খাই বহুত ভাল লাগে আৰু ইয়াত মই অকণমান মিঠাতেল এনেকৈ দি দিছোঁ আপোনালোকে মিঠাতেলটো মছলাখিনিৰ লগতো সানি দিব পাৰে বা এনেকৈ দি দিলেও খাই ভাল লাগে আপোনালোকে যেনেকৈ ভাল পায় তেনেকৈ দি ল'ব মছলাখিনিৰ লগত মই অকণমান নিমখ দি দিছিলোঁ আপোনালোকক দেখাবলৈ নহ'ল আপোনালোকে সোৱাদ অনুসৰি নিমখটো তাত দি ল'ব এতিয়া মই জুইকুৰা ধৰা আগতে ফুটাই কিনে এনেকৈ মাছৰ টুকুলাটো দি দিছোঁ আৰু দিয়াৰ পাছত ইয়াৰ ওপৰত দেউতাই জুইকুৰা ধৰি দিছে মাছখিনি সিজিবৰ কাৰণে আৰু এনেকৈ জুইখিনি ধৰাৰ পাছত মই দহ মিনিটমানৰ সময় পাছতে মাছৰ টুকুলাটো লুটিয়াই দিছোঁ নহ'লে এটা ছাইডে বেছি জ্বলি যাব পাৰে আৰু এনেকৈ মই পোন্ধৰ মিনিটমান সময় ৰাখি দিলোঁ আৰু সেইফালে চাওকচোন পুখুৰীত দেউতাই জালখন দাঙিছিলে এজনী ডাঙৰ মাছ উঠিলে এইফালে বিছ মিনিটমানৰ পাছত জুইকুৰা নমাই গ'ল আৰু আমাৰ পাতত দিয়া মাছটো ৰেডি হৈ গ'ল আৰু মাছখিনি কেতিয়াবা কি হয় পাতত দিলে পাতৰ ভিতৰতে যোনটো ভাপটো জমা হয় অকণমান ঢিলা নিচিনা হৈ যায় পানীৰ নিচিনা হৈ যায় সেইটো কাৰণে যদিও পানী আছে এনেকৈ ওলাই যাবৰ কাৰণে মই অলপ দেৰি এনেকৈ ৰাখি দিছোঁ এতিয়া মই এটা পচলা একেবাৰে মিহিকৈ কুটিছোঁ বৰষুণ যাক পাই পচলাবোৰ একেবাৰে কোমল হৈ আছে এইটো ছিজনত মানুহে পচলা পৰাপক্ষত পচলাটো খাব লাগে পেটৰ কাৰণে বহুত ভাল হয় পচলাটো মই যিমান পাৰোঁ একেবাৰে মিহিকৈ কুটিছোঁ আৰু মই পচলাটো কেতিয়াও গ্লাছ বা হাতেৰে ভাঙি নিদিওঁ তেনেকৈ যদি কৰা হয় পচলাটো অকণমান সিজিবলৈ দেৰি লাগে তেতিয়াহ'লে এনেকৈ যদি পচলাটো ৰাখি দিয়া হয় ধুনীয়াকৈ গলি যায় সেইটো কাৰণে মই এনেকৈ ৰাখি দিছোঁ আৰু এইফালে মই পাতত দিয়া মাছখিনি উলিয়াই চাইছোঁ বহুত ধুনীয়াকৈ সিজি গ'ল আৰু যোনটো একদম কলপাতৰ গোন্ধ বহুত ধুনীয়া এটা গোন্ধ আহিছে জালুকৰ এটা গোন্ধ কলপাতৰ লগত ধুনীয়া মিহলি হৈ পেলাই ধুনীয়া এটা গোন্ধ ওলাইছে এইটো ছাইডে জ্বলা জ্বলা নিচিনা হৈ গৈছে মই এনেকুৱা জ্বলা জ্বলা হ'লে পাতত দিয়া মাছটো খাই বেছি ভাল পাওঁ আপোনালোকে যদি খোৱা নাই এনেকৈ এবাৰ বনাই খাই চাব বহুত ভাল লাগে খাবলৈ পচলা ভাজি বনাবৰ কাৰণে কেৰাহীখন গৰম কৰি অলপমান মিঠাতেল গৰম কৰি ল'লোঁ আৰু তাতে মই পিঁয়াজ আৰু আদা নহৰু দি দিছোঁ
আজি মই পচলাৰ লগত মুৰ্গী মাংস আৰু কড়াই গুড়ি দি বনাম। কড়াই গুড়ি দি যদি পচলা বনোৱা হয় বহুত ভাল লাগে খাবলৈ। কড়াই গুড়ি বুলি ক'লে হয়তো কিছুমানে চিনি নাপাব পাৰে, যোনটো সান্দহ গুড়ি বা কড়াই গুড়ি। আপোনালোকে পচলাৰ লগত এবাৰ বনাই খাই চাব, বহুত ভাল লাগে খাবলৈ। আৰু কড়াই গুড়ি যোনটো গোটা গোটাটো যিমানে বেছি থাকে তেনেকুৱাটো খাবলৈ বেছি ভাল হয়, একেবাৰে মিহি হোৱাতকৈ অকণমান গোটা গোটা থাকিলে বেছি ভাল লাগে। এতিয়া মই ইয়াত ব্ৰইলাৰ মাংসখিনি দি দিছোঁ আৰু এইখিনি মই ভালকৈ লৰাই দিছোঁ। সোৱাদ অনুসৰি মই নিমখ আৰু হালধি দি দিছোঁ আৰু বেলেগ মচলা মই ইয়াত একো ব্যৱহাৰ নকৰোঁ। আৰু যোনটো কড়াই গুড়িৰ পৰা যোনটো গোন্ধ ওলায় সেই গোন্ধটো বহুত বেছি ভাল লাগে, সেইটো কাৰণে মই বেলেগ মচলা একেবাৰে ব্যৱহাৰ নকৰোঁ। যদি আপোনালোকে ইচ্ছা কৰে তেতিয়াহ'লে কিবা মচলা ব্যৱহাৰ কৰিব পাৰে। আৰু এইফালে মই কেইটামান কণ বিলাহী খৰিকাত দি লৈছোঁ। এইটো ছিজনত কণ বিলাহীটো খাবলৈ বহুত ভাল হৈ আছে, সেইটো কাৰণে মই কণ বিলাহী কেইটামান এনেকৈ খৰিকাত দি লৈছোঁ। মাংসখিনিৰ পৰা ধুনীয়াকৈ তেলটো ওলাই গৈছে, অকণমান কালাৰটো আহিছে। এতিয়া মই ইয়াত সৰুকৈ কুটি লোৱা আলুখিনি দি দিম। আলুখিনি দিয়াৰ পাছত অকণমান সিজিবৰ কাৰণে মই এনেকৈ ঢাকি থৈ দিম অলপ দেৰি। আলুখিনি আৰু মাংসখিনি ধুনীয়াকৈ সিজি গৈছে, এতিয়া মই ইয়াত কুটি লোৱা পচলাখিনি দি দিম। এইখিনি এতিয়া সিজিবৰ কাৰণে অলপ দেৰি ঢাকি দিম আৰু ঢকাৰ পাছত এয়া চব পচলাখিনি এবাৰ ঢাকি দিয়াৰ পাছতে পচলাখিনি একেবাৰে ধুনীয়াকৈ গলি গৈছে। মাংসখিনি ধুনীয়াকৈ কালাৰটো আহি গ'ল আৰু এতিয়া মই ইয়াত দি দিছোঁ অলপমান গৰম পানী। আৰু গৰম পানীখিনি দিয়াৰ পাছত ইয়াত মই দি দিছোঁ কড়াই গুড়িখিনি। কড়াই গুড়িখিনি মই 5 চামুচমান দি দিছোঁ, আপোনালোকে যদি অকণমান বেছিকৈ দৰকাৰ হয় বেছিকৈ দিব পাৰে, যি বেছি হ'লেও বেয়া নালাগে খাই। মই 5 চামুচমানেই দি দিছোঁ ইয়াত। এতিয়া মই এইখিনি অলপ দেৰিৰ কাৰণে ঢাকি দিছোঁ আৰু কড়াই গুড়িখিনি দিয়াৰ পাছত 6-7 মিনিটমান সিজালে হৈ যায়। এই 6-7 মিনিটমানৰ পাছত মই আপোনালোকক দেখাইছোঁ চব পচলাটো একেবাৰে চিন নাইকিয়াকৈ সিজি গৈছে। এনেকৈ পচলাটো দিলে বহুত ধুনীয়াকৈ ভাগি ছিগি যায়। আৰু শেষত মই ইয়াত দি দিছোঁ অলপমান কুটি লোৱা ধনিয়া আৰু এইখিনি এতিয়া মই এনেকৈ নমাই দিম। আজি থালিখন মই আপোনালোকৰ কাৰণে এনেকৈ আগবঢ়ালোঁ, মুৰ্গী মাংসৰ লগত কড়াই গুড়ি আৰু পচলাৰ চব্জি। এইফালে পাতত দিয়া মাছ জালুকৰ লগত বহুত টেষ্টি হয়, আপোনালোকে পাতত দিয়া মাছটো এবাৰ বনাই খাই চাব, বহুত ভাল হয়। আৰু এইফালে কণবিলাহীত মই অকণমান মিঠাতেল দি লৈছোঁ আৰু সোৱাদ অনুসৰি নিমখ। ভিডিঅ'টো ইমানখিনিলৈকে চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ। যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব।